বিনিয়োগৰ নামত ধন লুটা লোকৰ দীঘলীয়া তালিকা। দীপাংকৰ বৰ্মন, বিশাল ফুকন, স্বপ্ননীল দাস, ৰঞ্জিত কাকতিৰ পাছত হাজাৰ কোটি লুট কৰা তালিকাত নাৰায়ণ পালৰ নাম। বিগবুল নামৰ প্ৰতিষ্ঠানৰ যোগেদি নাৰায়ণে লুটিলে 500 কোটি টকা। ট্ৰেডিং এফ এক্সৰ সহায়ত প্ৰবঞ্চনা কৰি গ্ৰেপ্তাৰ হোৱা ৰঞ্জিত কাকতিৰে জনৈক পূজাৰীৰ ভাইৰেল হোৱা অডিঅ' কলত নাম ওলাইছিল নাৰায়ণ পালৰ। যদি 19 তাৰিখে কোম্পানী চলে, চাওক এই কোম্পানীবিলাকে কেনেকুৱা কৰে। এতিয়া বিগ বিবুলটো আপুনি গম পায়, নাৰায়ণ পাল গম পাওঁ। বিগ বিবুল যিটো নাৰায়ণ পালৰ, নাৰায়ণ পালে মোৰ বাইদেউ এজনী 18 লাখ টকা থৈ দিছে যোৰহাটৰ। এতিয়া তাই বি আই অ'ত কেছ ৰেজিষ্টাৰ কৰিব, সেইদিনা আমি হেয়াৰ কৰিছোঁ আহি পেলাই। ৰঞ্জিত কাকতিৰ ট্ৰেডিং এফ এক্সৰ দৰেই বিগ বুলৰ নামত নাৰায়ণ পালে পঞ্জী স্কিম চলাইছিল ডিব্ৰুগড়ত। কিন্তু ৰঞ্জিত কাকতিৰ দৰে 1200 কোটি টকা লুটাৰ পূৰ্বেই আৰক্ষীৰ জালত পৰিল নাৰায়ণ পাল। ৰঞ্জিত কাকতিৰ দৰে 1920 চনৰ পদ্ধতিৰে নাৰায়ণ পালে সৰকাই নিলে সাধাৰণ লোকৰ 500 কোটি টকা। পঞ্জী স্কিম নামেৰে জনাজাত লুণ্ঠনৰ এই পদ্ধতি, যি পদ্ধতিৰে 1920 চনতে 50% নিশ্চিত লাভৰ প্ৰতিশ্ৰুতিৰে আমেৰিকাত লুটপাট চলাইছিল ইটালিয়ান প্ৰবঞ্চক চাৰ্লছ পঞ্জীয়ে। চাৰ্লছৰ নামেৰে জনাজাত হোৱা পঞ্জী স্কিমৰ জালত পৰিল অসমৰ লাখ লাখ বিনিয়োগকাৰী। এজনৰ পৰা লোৱা ধন আন এজনক দি পিৰামিডৰ আকৃতিত চলোৱা নাৰায়ণ পালৰ লুণ্ঠনে সৰ্বচন্ত্ৰ কৰিলে বহুজনক। ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ। বিনিয়োগৰ নামত ধন লুটা লোকৰ দীঘলীয়া তালিকা। দীপাংকৰ বৰ্মন, বিশাল ফুকন, স্বপ্ননীল দাস, ৰঞ্জিত কাকতিৰ পাছত হাজাৰ কোটি লুট কৰা তালিকাত নাৰায়ণ পালৰ নাম। বিগবুল নামৰ প্ৰতিষ্ঠানৰ যোগেদি নাৰায়ণে লুটিলে 500 কোটি টকা। ট্ৰেডিং এফ এক্সৰ সহায়ত প্ৰবঞ্চনা কৰি গ্ৰেপ্তাৰ হোৱা ৰঞ্জিত কাকতিৰে জনৈক পূজাৰীৰ ভাইৰেল হোৱা অডিঅ' কলত নাম ওলাইছিল নাৰায়ণ পালৰ। যদি 19 তাৰিখে কোম্পানী চলে, চাওক এই কোম্পানীবিলাকে কেনেকুৱা কৰে। এতিয়া বিগ বিবুলটো আপুনি গম পায়, নাৰায়ণ পাল গম পাওঁ। বিগ বিবুল যিটো নাৰায়ণ পালৰ, নাৰায়ণ পালে মোৰ বাইদেউ এজনী 18 লাখ টকা থৈ দিছে যোৰহাটৰ। এতিয়া তাই বি আই অ'ত কেছ ৰেজিষ্টাৰ কৰিব, সেইদিনা আমি হেয়াৰ কৰিছোঁ আহি পেলাই। ৰঞ্জিত কাকতিৰ ট্ৰেডিং এফ এক্সৰ দৰেই বিগ বুলৰ নামত নাৰায়ণ পালে পঞ্জী স্কিম চলাইছিল ডিব্ৰুগড়ত। কিন্তু ৰঞ্জিত কাকতিৰ দৰে 1200 কোটি টকা লুটাৰ পূৰ্বেই আৰক্ষীৰ জালত পৰিল নাৰায়ণ পাল। ৰঞ্জিত কাকতিৰ দৰে 1920 চনৰ পদ্ধতিৰে নাৰায়ণ পালে সৰকাই নিলে সাধাৰণ লোকৰ 500 কোটি টকা। পঞ্জী স্কিম নামেৰে জনাজাত লুণ্ঠনৰ এই পদ্ধতি, যি পদ্ধতিৰে 1920 চনতে 50% নিশ্চিত লাভৰ প্ৰতিশ্ৰুতিৰে আমেৰিকাত লুটপাট চলাইছিল ইটালিয়ান প্ৰবঞ্চক চাৰ্লছ পঞ্জীয়ে। চাৰ্লছৰ নামেৰে জনাজাত হোৱা পঞ্জী স্কিমৰ জালত পৰিল অসমৰ লাখ লাখ বিনিয়োগকাৰী। এজনৰ পৰা লোৱা ধন আন এজনক দি পিৰামিডৰ আকৃতিত চলোৱা নাৰায়ণ পালৰ লুণ্ঠনে সৰ্বচন্ত্ৰ কৰিলে বহুজনক। ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।